হাই ফ্রেন্ডস, ওয়েলকাম বেক টু মাই চ্যানেল। স্বাগতম জানাইছো আপনার মোট চ্যানেলটলে। আজি মই আপোনালোকৰ আগত এটা মোবাইল লৈ আহিছোঁ, যোনটো A5S, যোনটো ইয়াৰ 2GB, 3GB, 3GB, 4GB ভেৰিয়েণ্টটো থাকে। কিন্তু মই লৈ আহিছোঁ আপোনালোকক একদম কম বাজেটৰ, যোনটো 8-9 হাজাৰ টকাৰ ফোন, 2GB ৰেম আৰু 32GB ষ্টৰেজ কেপাচিটি। এতিয়া আমি ইয়াৰ ভিতৰত কি আছে কি নাই গোটেইখিনি আনবক্সিং কৰি চাওঁ আহক। এইটো লঞ্চ কৰা বেছি দিন হোৱা নাই, এমাহমান হৈছে। আপোনালোকে যদি কোনোবাই বাজেট ফ্ৰেণ্ডলি ফোন কিনিব বিচাৰে, তেনেহ'লে এই ফোনটো কিনিব পাৰে। কাৰণ কিয়নো ইয়াত বেক চাইডে দুটা কেমেৰা আছে, ডুৱেল কেমেৰা হয়। ডুৱেল কেমেৰা থাকিলে আপুনি ফটো কোৱালিটি ভাল আহি যায়। আৰু ইয়াৰ বেটাৰী বেকআপ বহুত ভাল, 4230mAh বেটাৰী হোৱাৰ কাৰণে ইয়াৰ বেটাৰী বেকআপটো ভাল পাব। আৰু ডিছপ্লেখন আপোনাৰ গৰিলা গ্লাছ প্ৰটেকশ্যন থাকিলে খুব ভাল। আৰু আপোনাৰ স্ক্ৰীণখন সৰুকৈ ওপৰতে এটা নচ আছে, বাকীখিনি গোটেইখিনি স্ক্ৰীণ। এইকেইটা ফিচাৰ্ছে এই মোবাইলটোক বহুতখিনি পপুলাৰ কৰিছে। আহক আমি আৰু কি আছে অন কৰি চাওঁ, ভিতৰত কি আছে কি নাই আনবক্সিং কৰোঁ। আনবক্সিং কৰাৰ আগতে ফ্ৰেণ্ডছ, মোৰ ভিডিঅ'টো ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, কিবা যদি থাকি যায় থাকি যাবও পাৰে কমেণ্ট কৰি দিব, আৰু যদি সুধিবলগীয়া থাকে তেতিয়াও কমেণ্ট বক্সত কমেণ্ট কৰি মোক সুধিব পাৰিব। আৰু মোৰ চেনেলটো কিন্তু আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব। ছাবস্ক্ৰাইব নকৰিলে মোৰ যিবোৰ নতুন নতুন গেজেট মই আপোনালোকক আনবক্সিং কৰোঁ, সেইবোৰ আপোনাৰ কণ্ট্ৰলে নাযাব। সেইকাৰণে যাবৰ কাৰণে কেই ছাবস্ক্ৰাইব কৰি লওক ফ্ৰেণ্ডছ। পেকেটটো চাওকচোন, ধুনীয়া পেকেটৰ পলিথিনৰ ৱেপ কৰি আহে, যাতে বৰষুণত তিতিলেও কোনো একো টেনশ্যন নাই। আপোনালোকৰ ইয়াত লিখা আছে 2GB, 32GB, ওপৰত লিখা আছে 15.8cm আপোনাৰ ৱাটাৰ ড্ৰপ স্ক্ৰীণ, ৱাটাৰ ড্ৰপ নটছ, সৰু নটছ এটা আছে সেইটো স্ক্ৰীণ বুলি লিখা আছে। ডুৱেল ৰিয়াৰ কেমেৰা, বেক চাইড কেমেৰা দুটা আছে। আৰু ইয়াত AI বিউটি 2.0 কিবা ছফ্টৱেৰ আছে। আৰু 4230mAh বেটাৰী, যোনটো সবচে গ্ৰেট বস্তু ইয়াত, সবচে ভাল বস্তু ইয়াত। আৰু চব ওপৰত আপুনি অলপ নটছ আছে, সেইটোৱে আৰু। আহক আমি এতিয়া আনবক্সিং কৰোঁ, খুলি মেলি চাওঁ কি আছে। বৰ ধুনীয়াকৈ পলিথিনৰ ৱেপ দিয়া থাকে। খুলিলোঁ পেকেটটো, আৰু এবাৰ চাওঁচোন MRP আপুনি চাওকচোন কিমান আছে, 12,990 টকা। ইমানটো নহয়, আপুনি 2GB যোনটো আছে আপুনি 10,000 টকাত পাই যাব, এইটো 9-10 হাজাৰ টকাতে পাব। আপুনি অফলাইন হওক অনলাইন হওক, অফলাইন ল'লে আপোনাৰ বেছি সুবিধা হয়, চাই ল'ব পাৰিব। আৰু যদি অনলাইন হয় কেতিয়াবা ৱাৰেণ্টিৰ ক্ষেত্ৰত প্ৰব্লেম দিব পাৰে, সেইকাৰণে প্ৰব্লেম হোৱাতকৈ আপুনি অফলাইনত লৈ ল'ব বেছি ভাল। পেকেটটো খোলাৰ পিছতে আপুনি এইটো এটা কভাৰত ইয়াত কি দিয়ে চাওঁচোন, ইয়াত মেনুৱেল গাইড দিছে, মেনুৱেল গাইড এইবোৰ আপোনালোকে পঢ়ি চাবও পাৰে নপঢ়িব পাৰে, কোনো ইমান এটা প্ৰয়োজন নাই ইয়াত পঢ়িবলগীয়া। আৰু এইটো এটা চিলিকন কভাৰ দিছে, বহুত ভাল কভাৰ, এনেকুৱা চিলিকন কভাৰ খুব ভাল। আপুনি চাওক ইয়াৰ মেটেৰিয়েলছ খুব ভাল দিয়ে, ৰাবাৰ ট্ৰেন্সপেৰেণ্ট হয়, সেইটো কাৰণেও খুব ভাল লাগে মোক। এইটো থওঁ ছাইডতে, লগত আপোনাৰ চাৰ্জাৰ এডাপ্টাৰ। এইটো কিন্তু অপ'য়ে ভোক চাৰ্জাৰ আজিকালি প্ৰভাইড কৰে, কিন্তু এইটো কম দামী কাৰণে ইয়াত ভোক চাৰ্জাৰ দিয়া নাই, নৰ্মেল চাৰ্জাৰ হয়। কিন্তু আপুনি দুই ঘণ্টাৰ ভিতৰত এইটো চাৰ্জ কৰিব পাৰিব, ফুল চাৰ্জ হয়। আৰু এইটো টাইপ চি নে কি হয় চাওঁ, আপুনি ইউএছবি আপুনি লগাবৰ কাৰণে, আৰু এইটো চাইডে নহয়, এইটো USB 2 চাৰ্জাৰ, ইমানটোৱে দিব, কাৰণ কেলৈ দাম চাই কাম, টাইপ চি ইয়াত নিদিয়ে। এতিয়া মেইন আপুনি কণ্টেণ্ট মোবাইলটোলৈ আহোঁ, এইটো মই যোনটো আনিছোঁ ব্লেক কালাৰ, আৰু দুই তিনিটা ইয়াৰ কালাৰ থাকে। ব্লেকৰ বাহিৰেও আপুনি ৰেড, গ'ল্ড, গ্ৰীণ এনেকৈ ধৰণৰ ইয়াৰ কালাৰ আছে, কালাৰ সেইটো কালাৰ ল'ব পাৰে পোনে পোনে। আমি এই স্ক্ৰীণখন খোলোঁ, বেছি দেৰি নকৰোঁ। বহুত ধুনীয়া মোবাইল, একদম চিল্কি, পিছপিনে প্লাষ্টিক হয়, এইটো প্লাষ্টিক যদিও ফিল বহুত ধুনীয়া, আপোনাৰ হেণ্ডি হয়। পিছপিনে চাওক গোল্ডেন কালাৰ বৰ্ডাৰ দিছে, আপোনাৰ ডুৱেল কেমেৰা আৰু ফিংগাৰপ্ৰিণ্ট, বেক মাউণ্টেড ফিংগাৰপ্ৰিণ্ট হয়। ফিংগাৰপ্ৰিণ্টতো আপোনাৰ যেতিয়া গোল্ডেন কালাৰৰ আপুনি বৰ্ডাৰ দিছে, বিৰাট ধুনীয়া লাগিছে, বহুত ধুনীয়া লাগিছে। আৰু এইপিনে ওপৰত দেখিছে নটছ, সৰুকৈ নটছ কেমেৰা আছে, কেমেৰাটোৰ ওপৰত আপোনাৰ স্পীকাৰ দিয়া আছে। আৰু বডিটো চাওঁ, বডিটো এইটো চাইডে আপোনাৰ ভলিউমৰ আপ ডাউন আছে, এইপিনে চিম টে, যোনখন আপুনি দুখন চিম লগোৱাৰ উপৰিও মাইক্ৰ' এছ ডি শ্লট, ডেডিকেটেড মাইক্ৰ' এছ ডি শ্লট আছে। এইটো হ'ল পাৱাৰ অফ অন বুটাম। চাইডে চাওক আপোনাৰ USB 2 চাৰ্জিং পৰ্ট দিছে, আৰু আপোনাৰ গ্ৰিল দিছে, স্পীকাৰ গ্ৰিল। আৰু ইয়াত আৰু এটা ভাল কথা, কম দামী বৰ্ড বেছি ভাল হয় আপোনাৰ,
3.5 mm জেক হেডফোন জেকটো ইয়াত দি থোৱা আছে। দামীবোৰ উঠাই দিছে কিন্তু বেয়াহে হয় আচলতে। এইটো থাকিলে ভাল, কিছুমান মানুহে বহুত দামী দামী হেডফোন কিনি থৈছে যিবোৰ ইউজ কৰিব নোৱাৰা হৈ পৰে। এই ফোনটো একে ওজন কিন্তু বহুত বেছিও নহয় বহুত কমো নহয়, মিডিয়াম আছে, 170 গ্ৰাম হয়, অনলি 170 গ্ৰাম। আৰু স্ক্ৰীণখন আছে 6.2 ইঞ্চ গৰিলা গ্লাছ ডিছপ্লে দিছে। আৰু এতিয়া আমি বেছি দেৰি নকৰোঁ, অন কৰি চাওঁ স্ক্ৰীণ কেনেকুৱা, ৰেম কেনেকুৱা, কি কথা গোটেইখিনি চাওঁ। মানে মই পাৱাৰ বটনটো অলপ দেৰি প্ৰেছ কৰি ৰাখিছোঁ, এয়া লগো আহিছে। এতিয়া মই অলপ হাইপাৰ লেফ্ট কৰি দিছোঁ যাতে ভিডিঅ'টো অলপ সোনকালে হয় আৰু শ্বৰ্টো হয় ভিডিঅ'টো, যাতে আপোনালোকৰ সুবিধা হয়। চব মোবাইলটো অ'পেন হৈ গ'ল, প্ৰথম যিখিনি ছেটআপ থাকে মই অলপ স্পীডত কৰি দেখালোঁ, আপোনালোকৰ কৰি ল'ব একদম সহজ হয়। নেক্সট নেক্সট কৰি গ'লে হয় মই যিধৰণে কৰিছোঁ এইধৰণে কৰি ল'ব আপোনালোকৰ, ধুনীয়াকৈ হ'ব। এতিয়া চব মোবাইলটো আপোনাৰ খুবেই ধুনীয়া মোবাইল, স্ক্ৰীণ কোৱালিটিও বহুত ভাল, ইয়াত প্ৰি লোডেড বহুতখিনি ছফ্টৱেৰ আহে। 6.2 ইঞ্চ বহুতেই ডাঙৰ হয়, বহুত ধুনীয়া স্ক্ৰীণ হয় এখন, গৰিলা গ্লাছ আছে আপোনাৰ, 6.2 IPS ডিছপ্লে হয় এখন আপোনাৰ, 720p স্ক্ৰীণৰ সৈতে 271 PPI লগত আহিছে, কৰ্নিং গৰিলা গ্লাছ 3 হয়। আৰু ইয়াত প্ৰচেছৰো বহুত ধুনীয়া প্ৰচেছৰ লাগি আছে, হিলিঅ' 35 বুলি কয় প্ৰচেছৰ, যোনটো প্ৰচেছৰ অক্টাকৰ প্ৰচেছৰ হয়। এইটো প্ৰচেছৰ ধুনীয়া কাম কৰিব, আপোনাৰ নৰ্মেল কাম কৰিবলৈ খুব ধুনীয়া হ'ব, আৰু ইমান এটা প্ৰব্লেম নাপাব, আপুনি লেগ পেগ নাপাব, আপুনি শ্ল' হৈ নাযায়, বহুত দিন হ'লে বেলেগ কথা, কিন্তু নতুনতেতো কোনো প্ৰব্লেম আপুনি নাপাব। প্ৰি লোডেড ছফ্টৱেৰ গুগলৰ এইখিনি গোটেইখিনি দিছে, এইখিনি নৰ্মেল আজিকালি গোটেইখিনি দিয়ে আৰু, অপ' ভিভ' লগতো গোটেইখিনি দিয়ে বা ছেমছাং হওক, প্ৰায়খিনি মোবাইলৰ লগত দিয়ে। এতিয়া আমি পোনে পোনে যাওঁ আপোনাৰ কেমেৰা, কেমেৰাটো কেনেকুৱা হ'ব চাওঁ। কেমেৰা এপ অ'পেনিং স্পীডো বেয়া নহয়, প্ৰথমবাৰৰ কাৰণে আহিছে, টাৰ্ম এণ্ড কণ্ডিশ্যন অ'কে কৰি দিছোঁ। আপুনি এইটো হৈ গ'ল বেক কেমেৰা, ডুৱেল কেমেৰা আছে, ডুৱেল কেমেৰাটো থাকিলে আপোনাৰ সুবিধা হয়, এটা আপোনাৰ 13 MP, এটা হৈ গ'ল 2 MP, সেইটো। আৰু ফ্ৰণ্ট কেমেৰা হৈ গ'ল আপোনাৰ 8 MP, HDR মোড আছে ইয়াত আপোনাৰ, আৰু 2 GB ৰেম মই আপোনাৰ দেখাই ছেটিংছ ইয়াত দেখাইছোঁ। আপোনালোকে এতিয়া ইয়াৰ কনফিগাৰেশ্যন দেখাবলৈ চেষ্টা কৰিম, এইটো এবাউট ফোনত ছেটিংছত গৈ এবাউট ফোনত আপুনি ক্লিক কৰিলে আপুনি গম পাব মডেল কি কি কথা, আপুনি কালাৰ কি। ইয়াত দুটা OS লাগি থাকে, এটা এণ্ড্ৰইড পাই লাগি আছে, ইয়াত প্ৰচেছৰ অক্টাকৰ প্ৰচেছৰ, 2 GB ৰেম, 32 GB ষ্ট'ৰেজ কেপাচিটি ইয়াত আছে, এইবোৰ ইয়াত গোটেইখিনি কথা ইয়াত গম পোৱা যায়। আপোনালোকে লোৱাৰ আগত এইটো চেক কৰি ল'ব, কিছুমান দোকানে কেতিয়াবা আপোনাৰ ঠগিবলৈ ট্ৰাই কৰিব পাৰে। আপুনি ফোনৰ ছেটিংছত যাব, ছেটিংছত গৈ অপ' ফোনৰ কথা কৈছোঁ মই, অপ' এইটো আছে এবাউট ফোনত ক্লিক কৰাৰ লগে লগে গোটেইখিনি বস্তু আপোনালোকে ধুনীয়াকৈ দেখাই দিয়ে ইয়াত। আজিকালি বিশেষ এইবোৰ ক'বলগীয়া নাথাকে, প্ৰায়বোৰ মানুহে জানেই। ফোনটো আপোনাৰ মই দেখালোঁ আপোনালোকক, ডুৱেল কেমেৰাৰ সৈতে দুটা কেমেৰা আপোনাৰ 13 আৰু 8, আৰু ফ্ৰণ্টত আছে 8 MP, খুব ধুনীয়া কেমেৰা, ফটো ভাল আহিব আপোনাৰ বাজেট। আচলতে এইটো ইয়াতকৈ বহুত হাই কোৱালিটিৰ কেমেৰা আছে, কিন্তু এইটো বাজেট কেমেৰা, বাজেট মোবাইল হিচাপেহে এইটো মই কথাটো কৈছোঁ যে বহুত ধুনীয়া, ইমানটো টকাত ইমানটো কেমেৰা বহুত ভাল। স্ক্ৰীণখন চাওক, কৰ্নিং গৰিলা গ্লাছ দিছে, বেটেৰী বেকআপ আপুনি 4230 mAh বেটেৰী দিছে, কিমান ধুনীয়া, 2-3 দিন আপোনাৰ আৰামছে যাব। আৰু আপোনাৰ ৰেম আছে ইয়াত 2 GB, আপোনাৰ যদি হাই ভেৰিয়েণ্ট লাগে ইয়াৰ 3 GB, 4 GB ভেৰিয়েণ্ট আছে, 64 GB আৰু 32, মই এইটো আনবক্সিং কৰিছোঁ আপোনাৰ 32, আপুনি 64 GB ভেৰিয়েণ্টো আপুনি ল'ব পাৰে। খুব ধুনীয়া ফোন, আপুনি চলাবলৈ খুব আৰাম পাব। যদি আপোনালোকে ইয়াত মোৰ কিবা থাকি গ'ল ফ্ৰেণ্ডছ, তেনেহ'লে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব, আৰু যদি কিবা সুধিবলগীয়া থাকে তেতিয়াও মোক সুধিব। আৰু মোৰ ভিডিঅ'বোৰ যদি আপুনি ভাল পায় লাইকছ কৰিব, আৰু যদি চেনেলটো আপোনালোকৰ উপযোগী হৈছে বুলি ভাবে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, যাতে মোৰ নতুন নতুন ভিডিঅ'বোৰ আপোনালোকৰ ন'টিফিকেশ্যনত সোনকালে পাইগৈ।